জোয়াকালি জলসম্পদ মন্ত্রী পীযূষ হাজরিকায় জুগিনধাৰী মাথাউৰি চিগা অংশ পৰিদৰ্শন কৰি ইয়াত কাম আৰম্ভ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছিল আৰু যি পুৱাই বৰ্তমান সময়ত কাম আৰম্ভ হৈছে মই পৰিৱেশটো দেখুৱাইছোঁ আৰু ইয়াত বিধায়কগৰাকী তথা বিভাগীয় অভিযন্তা আৰু মাজুলী জিলাৰ সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি তথা নতুন কমলাবাৰী সত্ৰৰ বৈষ্ণৱ প্ৰভাত বৰা বুঢ়া ভকতৰ উপস্থিতিত বৰ্তমান সময়ত এনেদৰেই এই কামৰ আৰম্ভ কৰা হৈছে যিহেতু এই চিগা অংশ মেৰামতিৰ বাবে নিৰ্দেশ প্ৰদান কৰিছিল জলসম্পদ মন্ত্ৰী পীযূষ হাজৰিকাই আৰু তাৰ পাছতে বৰ্তমান সময়ত এনেদৰে ধূপ দ্বীপেৰে বৰ্তমান সময়ত কামটোৰ শুভাৰম্ভ কৰিছে মই পৰিৱেশ দেখুৱাইছোঁ আৰু বিধায়কগৰাকীয়ে বৰ্তমান সময়ত এই কামৰ শুভাৰম্ভ কৰিলে আৰু যিসমূহ মেগা জিঅ' টিউবেৰে 10টাকৈ মেগা জিঅ' টিউবেৰে ইয়াত কাম হ'ব বুলি জলসম্পদ মন্ত্ৰীগৰাকীয়ে জনাইছিলে গতিকে বাঁহনি পানীয়ে এই চিগাটো ছিঙিছিলে গতিকে বৰ্তমান সময়ত এই চিগাটোৰ বৰ্তমান সময়ত মেৰামতি কাম আৰম্ভ হ'ব আৰু পীযূষ হাজৰিকাৰ নিৰ্দেশৰ পাছত এইখিনি আৰম্ভ হ'ব আমি মন্তব্য আপোনালোকে জানে গোটেই অসমত এইবাৰ বাৰিষাই যিটো তাণ্ডৱ চলালে তাৰ লগতে আমাৰ ইয়াতো তাত এই প্ৰভাৱটো পৰিলে এইটো চিগা ছিগিলে আৰু এই আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেকটো মুহূৰ্তত কবললৈ আৰু এইধৰণে আমাৰ বিভাগীয় মন্ত্ৰী পীযূষ হাজৰিকা ডাঙৰীয়াক কালি পঠিয়াইছে যাতে তেখেতে নিৰ্দেশ দি গৈছে যে আজি ৰাতিপুৱাৰ পৰা 7টা বজাৰ পৰা কাম আৰম্ভ কৰি 10 দিনৰ ভিতৰত সম্পূৰ্ণ কৰাবৰ কাৰণে আমাক নিৰ্দেশ দিছে আৰু বিভাগীয়ক নিৰ্দেশ দিছে এইমতে আজি আমি কাম আৰম্ভ কৰিছোঁ আমি 10 দিনৰ ভিতৰত সম্পূৰ্ণ কৰাব পাৰিম বুলি ভাবোঁ মুখ্যমন্ত্ৰীগৰাকী আজি ইয়াত উপস্থিত হ'বহি আৰু এই স্থান পৰিদৰ্শন কৰিব লগতে মাজুলীৰ যি বান পৰিস্থিতি বুজ ল'ব তেওঁ কি কি প্ৰগ্ৰেম কৰিব কি কি স্থান পৰিদৰ্শন কৰিব কাৰণ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰিষা কেইদিন কোনো দিন বহি থকা নাই য'ত য'ত বাৰিষাৰ সৃষ্টি হৈছে প্ৰভাৱ পৰিছে তাক সকলোৱে পৰিদৰ্শন কৰি আছে আৰু তাৰ লগতে আমাৰ ইয়াতো আজি ডিব্ৰুগড়ৰ পিছত মাজুলী আহিব আহি আমাৰ ক'ত ক'ত আমাৰ এফেক্টেড প্ৰভাৱ পৰিলে এই এৰিয়াবোৰ আমি পৰিদৰ্শন কৰিবলৈ দিম আৰু এইমতে তেখেত চাই কি ব্যৱস্থা ল'ব তেখেত নিশ্চয় আমাক ভাল খবৰ দি যাব বুলি মই আশা কৰি নিশ্চিতভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে আহিব মাজুলীলৈ আৰু মাজুলীবাসীৰ কাৰণে ভাল খবৰ লৈ আহিব বুলি ইতিমধ্যে উল্লেখ কৰিছে বিধায়কগৰাকীয়ে গতিকে আমি বিভাগীয় যি অভিযন্তা আছে তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম ইয়াৰ লগতে বিভিন্ন স্থানীয় ব্যক্তি আছে দেখুৱাইছোঁ আৰু ইতিমধ্যে যিসমূহ জিঅ' বেগ সেইসমূহ ইয়াত ষ্টক কৰা হৈছে আৰু যি গুৱাহাটীৰ পৰা মেগা জিঅ' টিউব আছিলে সেইখিনিও বৰ্তমান আহি ইয়াত উপস্থিত হৈছে গতিকে আমি পৰিৱেশটো দেখুৱাইছোঁ মই যদি আপোনাৰ লগত যদি কিছু কথা পাতিব বিচাৰোঁ দায়িত্ব আপোনালোকে দিছিলে গতিকে কামখিনি কেনেকৈ হ'ব আমি শুভ উদ্বোধন কৰিছোঁ আজি আমি কামটো কৰি যাম ইয়াত ইমাৰ্জেঞ্চি নেচাৰ কাম আমি কৰি গৈ আছোঁ আপোনালোকে দেখা পাব কেনেদৰে আচলতে হ'ব এইটো যিটো পথৰ এইটো পাৰ্মানেণ্ট হ'ব নে আমি এতিয়া ব্ৰিজ ক্লজিঙৰ কাৰণে যিখিনি কৰিব লাগে সেইখিনি কৰিম নিশ্চিতভাৱে বিভাগীয় অভিযন্তাই উল্লেখ কৰিছে যে কামটো কৰি যাব আৰু কেনেদৰে আচলতে এই কাম হ'ব যিখিনি চিগা অংশ এই চিগা অংশখিনি মেৰামতি কৰি কেনেদৰে সংযোগ কৰিব সেয়া কাম আজিৰ পৰাই আৰম্ভ হ'ব আৰু এই স্থান আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰাৰ বাবে এই স্থানত উপস্থিত হ'ব ইয়াৰ লগতে সাংসদ গৌৰৱ গগৈও আহিব এই স্থানলৈ মই আপোনাৰ ওচৰলৈ আহিছোঁ কামখিনি আচলতে কেনেদৰে কৰা হ'ব কামটো আমি মেগা টিউব ইউজ কৰিম ইয়াতে মেগা টিউবেৰে আমি বন্ধ কৰি দিম মাথাউৰি খান্দি লৈ গ'ল সেই মাথাউৰিটো আপোনালোকে সংযোগ কৰিব আৰু এইটো পাৰ্মানেণ্ট হ'ব চলিউশ্যন হ'ব নে ইয়াৰ পাছত এইটো যদিও টেম্পৰেৰী আৰম্ভ কৰা হৈছে এইটো পাৰ্মানেণ্টেই হ'ব আমি টিপ জি বনাম যিহেতু তাৰপিছত আৰু ওপৰত পে'মেণ্টৰ কাৰণে ব্যৱস্থা কৰিব পি ডব্লিউ কৰিব আৰু বাকী আমি ব্লকটো কৰি দিম ব্ৰিজটো ক্ল'জ কৰি দিম মেগা টিউবেৰে যাতায়াত আৰু যোগাযোগৰ যিখিনি সেইটো ৰাস্তাই হৈ যাব আৰু
এই মুহূর্তে জানাইছো যে আজির পর এইখানে কাম আরম্ভ হব আর বর্তমান সময় এই কামর শুভারম্ভ করা হল মানে দেখাম মানে পরিবেশ দেখাম যেহেতু ইয়াত এই মুখ্যমন্ত্রীগী উপস্থিত হব ইয়ার যুহ যাবতীয় সা সরঞ্জাম ইয়াত ইতিমধ্যে উপস্থিত হয়েছে আর এনেদরে আজির দিন এই কমলাবাড়ি আর গোয়ালগাঁও সংযোগী মাথাউরি সিগা অংশর মেরামতির কাম শুভ উদ্বোধন করা হল আর আজির দিন মুখ্যমন্ত্রী অহার পূর্বেই আসলে এই কাম আরম্ভ করা হয়েছে দশ দিনের ভিতর এই কাম সম্পূর্ণ হব বলে ইতিমধ্যে বিধায়কগুলি উল্লেখ করেছে আর জলসম্পদ মন্ত্রীগীর যে নির্দেশনা এই নির্দেশনার পাছতে আজির দিন মাথাউরি সিগা অংশর কাম আরম্ভ হয়েছে।